আজি হিমন্ত বিশ্ব শৰ্মাই চিন নাপায় নম মই কাৰ ঘৰৰ যিয়ে কাৰ ঘৰত ঘৈণ নিয়ে কাৰ ঘৰৰ বোৱাৰীয়েকটো চিন নেপায় বাই জানো ইয়াত কাৰণ ভয় কৰি অহা নাই যিটো আমাৰ গণান্তিক হিচাপে আমাৰ যিটো অধিকাৰ সেইটো সেইটোহে আমি সাব্যস্ত কৰিবলৈ আহিছো হেৰি মণ্ডলৰ মণ্ডলৰ মানুহে কাটিছে তাৰপৰা সেই বুথৰ মানুহে কাটিছে বুলি কৈছে ৱাইজৰ কথা নাই নহয় ইয়াত কংগ্ৰেছী খিনিৰ নাম কাটিছে বিজেপি খিনি আছে সেইটো মানে কি ৰুলত নপৰে নহয় আৰু নেপালে কোনেও নাপাওঁ পালে চবেই পাওঁ কথা হলে সেইটো কৰে জানো কওকচোন আজি হিমন্ত বিশ্ব শৰ্মাই চিন নাপায় নম মই কাৰ ঘৰৰ যিয়ে কাৰ ঘৰত ঘৈণীয়ে কাৰ ঘৰৰ বোৱাৰীয়েটো চিনি নাপায় বাই জানো সেইটোৱে কথা গাঁৱৰ সব গাঁৱৰ মানুহেটো কৰিছে এইখিনি কোনেওতো চিনি নাপায় খংগে আৰু নুঠিব উদ্যমিতা আঁচনিৰ যিখন মানে লাখপতি বাইদেউ আঁচনি বনাইছিলে সেই আঁচনিখনৰ মতে যিখিনি গাইডলাইন আছিলে সেই গাইডলাইনখিনি মতে আমি তাৰমানে পোৱাৰ যোগ্য কিন্তু আমি ৰিজেক্ট লিষ্টত নাম পোৱাৰ কাৰণে আজি এই মৌচুমী বাইদেউ যিহেতু কমিটিখনত আছিলে তেওঁ মানে চাইন কৰিলেহে যাতে তেওঁ সেই ছিলেকশ্যন কমিটিখনত আছিলে সেই কমিটিখনত তাৰমানে তেওঁনো জানে নেকি আমি কি কাৰণে ৰিজেক্ট হৈছোঁ আমি কাৰ ওচৰলৈ গ'লে মানে কেছটো সমাধা পাম সেইটো কাৰণে ইয়ালৈ আহিছোঁ বাইদেউৰ ওচৰলৈ আহিছোঁ তাৰমানে কি কৈছে বাইদেৱে কৈছে তাৰমানে অকল ময়ে নহয় ইয়াত বহুতো আছিলে মহিলা মৰ্চা আছিলে বুথ কমিটি আছিলে তেওঁ আৰু সেই জীৱিকা সখী বাইদেউসকলো আছিলে তেওঁলোকেহে তাৰমানে কথাটো জানিব চবেই মোক অকল এতিয়া চহী কৰিবলৈ দিছে মই চহী কৰিছোঁ কিন্তু কোন যোগ্য অযোগ্য তেওঁলোকে নিজে বাচি দিছে বুলি কৈছে কিন্তু আমি তাৰমানে চবেই কওক আমি চবেই পোৱাটোৱে বিচাৰোঁ হ'লেও তাৰমানে আমি যে মানে গাইডলাইনত থকা স্বত্তেও আমি কিয় নাপাম সেই নৱৰী গোটৰ মানে বাৰজনী বাৰজনীও নাই অহা আৰু বাৰজনী গৰাকীও মানে পাবলগীয়া হয় যোগ্যতা কিন্তু কেলে কাটিছে সেইটো আমি নাজানো কিন্তু পাব লাগে এতিয়া কৈছে মানে ইফালে সিফালে কৈছে সিফালৰ মানুহখিনিয়ে ইফালে কৈছে আমি কাৰ ওচৰত গ'লে সমাধান পাম সেইটো লাগে হ'ল তেওঁ মানে জিলা পৰিষদ বুলি আমি অহা নাই দেই তেওঁ সেই কমিটিখনত আছিলে সেইটো কাৰণে তাৰমানে আমি আহিছোঁ যে মীমাংসাটো আপুনি কৰি দিয়ক কাৰণ কেলৈ সেই কমিটিখনত অলৰেডি আপোনাৰ নাম আছে আপুনি চহী কৰি থৈছে আৰু তেওঁ নিজে স্পষ্ট ভাষাৰে কৈছিলে এখন মিটিঙত সেইটো কাৰণেহে আমি আহিছোঁ কিন্তু আমি তেওঁ জিলা পৰিষদ হিচাপে মানে অহা নাই কথা হ'ল সেইটো সেইটো যাতে কোনেও অপপ্ৰচাৰ নচলায় গম পাইছেনে মোৰ ইমান খিনিয়ে ক'ব লগা আছিলে সেইটোৱে আৰু উদ্যমিতা আঁচনিৰ অধীনত যিখিনি মানুহে গাইডলাইনৰ অনুযায়ী পাব লাগে মানে পাব লাগে মুঠতে সেইটোৱে কথা নহ'লে একেবাৰে হ'ব নালাগে কিন্তু আজি লুকাই চুৰ কৰি তাৰ মানে কি কাৰণে ট্ৰেইনিং খিনি দিয়া মানে ব্যৱস্থা কৰিছিলে কথাটো হলেতো ইয়াত পাৰ্টি ৱাইজৰ কথা নাই নহয় ইয়াত কংগ্ৰেছী খিনিৰ নাম কাটিছে বিজেপি খিনি আছে সেইটো মানে কি ৰুত নপৰে নহয় অৰে জানো কওকচোন আজি হিমন্ত বিশ্ব শৰ্মাই চিন নাপায় ন মই কাৰ ঘৰৰ জে কাৰ ঘৰৰ ঘৈণীয়ে কাৰ ঘৰৰ বোৱাৰীয়ে একতো চিন নেপায় পাই জানো পাৰ্টি ৱাইজৰ কথা নাই নহয় ইয়াত কংগ্ৰেছী খিনিৰ নাম কাটিছে বিজেপি খিনি আছে সেইটোক মানে কি ৰুলত নপৰে নহয় অৰে জানো কওকচোন আজি হিমন্ত বিশ্ব চাই চিন নাপায় ন মই কাৰ ঘৰৰ যিয়ে কাৰ ঘৰৰ ঘৈণীয়ে কাৰ ঘৰৰ বোৱাৰীয়েও চিন নাপায় পাই জানো সেইটোৱে কথা চব গাঁও মানুহেটো কৰিছে সেইখিনি কোনেওতো চিনি নাপায় খংগে নুঠিব আৰু তেওঁ নিজ নিজে যিখন কমিটিত আছিলে তেওঁ নিজৰ গোটেই গোটেই দহজনী মানুহৰ নাম যে আহিছে বাকীখিনি কেলে অহা নাই কবই লাগিব সেইখিনি তেওঁক জিলা প্ৰফেচ হিচাপ আমি অহা নাই সেই কমিটিখনত আছিলে কাৰণে আহিছো আমি ইয়াত আকৌ কোনোবাই কোনোবাই দুটামান লৰাই আহি ভিডিঅ' কৰিব আমাক সেইটো হেৰি নহয় নহয় ৰুলত পৰে জানো সেইটো হা আমি যিটো পাবলগীয়া সেইটো কাৰণে আমি আহিছো ইয়াত কাৰোবালৈ ভয় কৰি অহা নাই যিটো আমাৰ গণতান্ত্ৰিক হিচাপে আমাৰ যিটো অধিকাৰ সেইটো সেইটোহে আমি সাব্যস্ত কৰিবলৈ আহিছোঁ যে এইখিনিয়ে কাটিছে আৰু অলপ দেৰি পিছত ষ্টেটাছ যিখিনি কংগ্ৰেছখিনিয়ে পালেও হেৰি কৰিব নেপালেও হেৰি নকৰে সেইখিনি যাতে নহয় সেয়া হেৰি নাই কথা হ'ল সেইটো গম পাই নাই কথা হ'ল আমি আমাৰ সেইখিনি তাৰমানে সুবিধাৰ পৰা আমি বঞ্চিত কি কাৰণে হৈছোঁ সেইটো কাৰণেহে আমি আহিছোঁ বেলেগ কাৰণ একো নাই আৰু গম পাই নাই আৰু ইয়াত আকৌ কৈছোঁ ইয়াত যাতে আকৌ অপপ্ৰচাৰ নচলায় যে আমি জিলা পৰিষদৰ ঘৰ ঘৰত মানে উদ্যমিতা আঁচনি নোপোৱাৰ কাৰণে ঘেৰাও গৈছোঁ বুলি আমি তেওঁক জিলা পৰিষদ হিচাপে অহাও নাই পুনৰবাৰ কৈছো ইমানখিনিয়ে মোক ক'ব লগা আছে তেওঁ কৈছে যে হেৰি মণ্ডলৰ মণ্ডলৰ মানুহে কাটিছে তাৰপৰা সেই বুথৰ মানুহে কাটিছে বুলি কৈছে তাৰ মণ্ডলৰ আমুক গগৈয়ে পৰমা গগৈয়ে কাটিছে বুলি কৈছে বোলে তেওঁ আছিলে তেওঁলোকে গম পাব আমি তেতিয়া কাক সুধিম শশীকান্তৰ কথা কৈছে তাক সুধিম কওকচোন হা যিখিনিয়ে দায়িত্বত আছে আমি এতিয়া পৰমা গুৰুৰ ওচৰলৈকে যাম নে শশীকান্ত গুৰিলৈকে যাম কওক সেইটোৱে কথা কি কৰিম মানে আমাক তেওঁলোকে আমি এতিয়া বিপেমৰ ওচৰলৈ যাম সোমবাৰে তেওঁ তাত কি মীমাংসাকে কৰিব আৰু নেপালে কোনেও নাপাওক পালে চবেই পাক কথা হ'ল সেইটো আহ্বান জনাব যিহেতু মুখ্যমন্ত্ৰীয়ে গোটেই আত্মসায়ক মহিলাসকলক লৈ পেলাই ধৰি লওক এই আঁচনিৰ ৰূপায়ণ কৰিছিলে কি আহ্বান জনাব তেওঁ সুচাৰুৰূপে মীমাংসা তেওঁ সুচাৰুৰূপে যিটো গাইডলাইনৰ মতে কাম কৰক আপোনালোকে ইতিমধ্যে শুনিবলৈ পালেই মহিলা উদ্যমিতা আঁচনিৰ পৰা বহুযোগ্য মহিলাৰ নাম কৰ্তন হোৱাৰ পাছতেই খঙত গৰজি উঠিছে এইসকল মহিলা হয় ঠিকেই শুনিছে কাৰণ আঁচনিৰ নামতো ৰাজনীতি কৰাৰ অভিযোগ উৎখাপিত হৈছে তেওঁলোকে ঠিকেই কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চিনি নাপায় নহয় যে তেওঁ কাৰ ঘৰৰ জীয়েক কাৰ ঘৈণীয়েক আৰু কাৰ বোৱাৰীক ঠিকেই কৈছে তেওঁলোকে ইয়াত সকলো গাঁৱৰ মানুহেই আছে গাঁৱৰ মানুহে চবে জনা শুনা মানুহে তেওঁলোকৰ নাম কৰ্তন কৰিছে বুলি তেওঁলোকে অভিযোগ কৰিছে কাৰণ তেওঁলোকে পাবলগীয়া মহিলাই নাই পোৱা আৰু যোন সকলে চাকৰি কৰে পেঞ্চন পায় ঘৰৰ অৱস্থা পাতি ভাল তেওঁলোকে পাইছে আৰু যাৰ অৱস্থা পাতি ভাল নহয় তেওঁলোকেই ইয়াৰ পৰা বঞ্চিত হৈ আছে ঠিকে কৈছে তেওঁলোকে যুঁজিব লাগে এনেদৰে যদিহে ভিডিঅ'টো চাই ভাল লাগিলে সকলোৰে মাজত শ্বেয়াৰ কৰি দিব সম্পূৰ্ণ ওচৰৰ বাবে সকলোৰে বহুত বহুত বেছি ধন্যবাদ থাকিল